নিজৰ দেশ মাতৃ জাতিটোৰ প্ৰতি থকা অগাধ ভালপোৱাৰ বাবেই দুঃসাহসিক যাত্ৰা চাৰিজন অসমীয়াৰ। গোলাঘাট জিলাৰ চাৰিজন যুৱক চাইকেলেৰে এক দুঃসাহসিক যাত্ৰা এই কেইগৰাকী অসমীয়া যুৱকৰ। যুৱককেইগৰাকীয়ে নিজৰ জাতিটোক সুৰক্ষা কৰি ৰাখিবলৈ চাইকেল ৰেলী কৰি সমগ্ৰ অসমবাসীক সজাগ কৰিবলৈ বিচাৰিছে। চাৰিগৰাকী যুৱকৰ সৈতে একোখনকৈ চাইকেল, পিঠিত একোটাকৈ বেগ। গোলাঘাট জিলাৰ নিবাসী অজয় ফুকন, অংকিত বৰা, বিশাল বৰা আৰু বিতু গগৈ নামৰ এই চাৰিগৰাকী যুৱকে যোৱা 5 আগষ্ট তাৰিখে গোলাঘাট জিলাৰ চুকাফা চাৰ্কুলৰ পৰা যাত্ৰা আৰম্ভ কৰি সমগ্ৰ উজনি অসম ভ্ৰমণ কৰিছে। টাই আহোম ছাত্ৰ সন্থাৰ গোলাঘাট জিলা সমিতিৰ এই চাৰিজন বিষয়ববীয়াৰ চাইকেল ৰেলীৰ লক্ষ্য হৈছে কিন্তু মহান। আহোম জনগোষ্ঠীকে ধৰি অসমৰ 6 জনগোষ্ঠীক অতি শীঘ্ৰে জনজাতিকৰণৰ মৰ্যাদা প্ৰদান কৰা, উজনি অসমক স্বায়ত্ব শাসন প্ৰদান কৰা, অসমৰ ভূমিকে আদি কৰি সকলো সম্পদৰ ওপৰত খিলঞ্জীয়াক অধিকাৰ প্ৰদান কৰা, অসমৰ প্ৰাকৃতিক সৌন্দৰ্য সংৰক্ষণৰ বাবে বন ধ্বংস বন্ধ কৰা, অসমখনক ড্ৰাগছমুক্ত গঢ়াৰ লক্ষ্যৰে এক সজাগতামূলকভাৱে এই চাইকেল ৰেলী কৰিছে গোলাঘাটৰ জাতিপ্ৰেমী যুৱককেইগৰাকীয়ে। টাই আহোম ছাত্ৰ সন্থা গোলাঘাট মহকুমাৰ উদ্যোগত 5টা দাবীৰে আমি সমগ্ৰ উজনি অসম ভ্ৰমণ চাইকেলেৰে ভ্ৰমণ কৰিবলৈ আহিছোঁ। তাত আমাৰ 5টা দাবী, প্ৰথম দাবীটো হ'ল আমাৰ 6 আহোমকে ধৰি 6টা জনগোষ্ঠীৰ জনজাতিকৰণ। দুই নম্বৰ দফাটো হ'ল আমাৰ উজনি অসমক স্বায়ত্ব শাসন পৰিষদ গঠন কৰিবলৈ। 3 নম্বৰটো হ'ল আমাৰ মাটি আৰু সম্পদ আমাৰ হাতত অৰ্পণ কৰিবলৈ। 4 নম্বৰ হ'ল প্ৰাকৃতিক সৌন্দৰ্য ৰক্ষাৰ কাৰণে বন ধ্বংসযজ্ঞ বন্ধ কৰিবলৈ। 5 নম্বৰ দফাটো হ'ল আমাৰ অসম ড্ৰাগছমুক্ত কৰিব লাগে। আমি 5 তাৰিখে এই কাৰ্যসূচী হাতত লৈছিলোঁ। 5 তাৰিখে এই যোৰহাটৰ মাজেৰ দিনীয়ে শিৱসাগৰ হৈ চৰাইদেউ হৈ আমি এইফালে আজি কালি 3 নম্বৰ দিনা ডিব্ৰুগড় পাইছোঁ। আমি ইয়াৰ প্ৰতিখন জিলা প্ৰতিটো আঞ্চলিকৰ মাজত আমি আলোচনা কৰিছোঁ আমি এই সংগ্ৰামখন কেনেকৈ আগবঢ়াই নিওঁ। বিভিন্ন দল সংগঠনে আমাক সহায় কৰিছে, এই ক্ষেত্ৰত আমাৰ লগত আলোচনাত বহিছে। এই আমি কেনেকৈ আগবঢ়াই নিওঁ এই আমাৰ জনগোষ্ঠীকৰণৰ দফাটো কেনেকৈ আগবঢ়াই নিওঁ সেই সংক্ৰান্তত আমি সকলোৱে একগোট হৈ এতিয়া আলোচনা কৰিছোঁ। এই ক্ষেত্ৰত আমি এইটোৰ কাৰণে আমি এই কাৰ্যসূচীটো হাতত লৈছোঁ যে আমি প্ৰতিখন গাঁৱলৈ, প্ৰতিখন পঞ্চায়তলৈ আমি গৈ সজাতি দল হিচাপে আমি আহিছোঁ। ইয়াত আমি টুপি পিন্ধি আমি সেই ক্ষান্ত নাথাকোঁ। ইয়াত আমি এটা জংগী আন্দোলনৰ বাবেও বৰ্তমান আমি সাজু হৈছোঁ। এই ৰেলীটোৰ দ্বাৰা আমি প্ৰতিখন আঞ্চলিকত তেনে জংগী আন্দোলনৰ দ্বাৰা কৰিবৰ বাবে আমি আগন্তুক সময়ত আগবাঢ়িম বুলি ভাবিছোঁ। এইটোৱে আহ্বান জনাম যে আমি জংগী আন্দোলন হাতত কাৰ্যসূচী হাতত নোলোৱাৰ আগতে এই 6 জনগোষ্ঠীৰ জনজাতিকৰণটো কৰি দিবৰ বাবে আহ্বান জনাইছোঁ। শেহতীয়াকৈ যোৰহাট আৰু শিৱসাগৰ জিলা চাইকেলেৰে অতিক্ৰম কৰি বৰ্তমান উপস্থিত হৈছেহি ডিব্ৰুগড় চহৰত। যাত্ৰা পথত যি ব্যক্তিকে লগ পাইছে সকলোকে জাতিটোৰ সুৰক্ষাৰ সম্পৰ্কে বুজাইছে, শিকাইছে, কৰিছে সজাগ। ডিব্ৰুগড় চুকাফা ভৱনত উপস্থিত হোৱাৰ পিছতেই এই চাৰিজনীয়া দলটোক বিভিন্ন দল সংগঠনে আজি আদৰণি জনাই সহায় সহযোগিতা প্ৰদান কৰে। ইয়াৰ পিছতেই দলটোৱে বগীবিল হৈ ধেমাজিৰ অভিমুখে ৰাওনা হ'ব বুলি সংবাদ মাধ্যমৰ সন্মুখত জনাইছে। ডিব্ৰুগড়ৰ পৰা ৰক্তিম দাসৰ প্ৰতিবেদন, লোকেল 3।